নমস্কার, মই ৰঞ্জন শইকীয়া। গান কাটৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি তিনিটা ভিন ভিন প্ৰজাতিৰ কলৰ বিষয়ে আলোচনা কৰিম। যিকেইটা প্ৰজাতিৰ আচলতে খেতি কৰি অসমৰ কৃষক আৰ্থিকভাৱে লাভান্বিত হ'ব পাৰে, তেনে তিনিটা প্ৰজাতিৰ বিষয়ে আমি আজি বিশদভাৱে আলোচনা কৰিম। তাৰ বজাৰখনৰ বিষয়ে আলোচনা কৰিম আৰু ভৱিষ্যত সম্ভাৱনীয়তাৰ বিষয়ে আলোচনা কৰিম। আমি আজি তিনিটা ভিন ভিন কলৰ প্ৰজাতিৰ বিষয়ে আপোনাৰ লগত আলোচনা কৰিম। যিকেইটা প্ৰজাতিৰ আচলতে যদি খেতি কৰে কোনোবা কৃষকে, তেওঁ নিশ্চয় লাভান্বিত হ'ব। সেই তিনিটা প্ৰজাতি কি কি আৰু প্ৰত্যেকটো প্ৰজাতিৰ বিশেষত্ব কি, আমি সমগ্ৰ কথাখিনি আপোনাৰ পৰা প্ৰথমতে জানিব বিচাৰোঁ। কল সাধাৰণতে আমাৰ অসমীয়া মানুহৰ প্ৰত্যেকৰ ঘৰতে কল থকা দেখিবলৈ পোৱা যায়। কিন্তু ব্যৱসায় ভিত্তিত কল উৎপাদন কৰিব লগা হ'লে মই যিমানখিনি অধ্যয়ন কৰিছোঁ বা মই যিমানখিনি জানিবলৈ চেষ্টা কৰিছোঁ, সাধাৰণতে আমাৰ অসমৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে দুটা ভেৰাইটিৰ কল ব্যৱসায় ভিত্তিত কৰিবৰ বাবে এপ্ৰুভ কৰিছে। এটা কয় G9 TC বানানা, টিচি মানে টিচু কালচাৰ। ইয়াৰ মানে গুটিটো ফেক্টৰীত জাৰ্মিনেশ্যন কৰে। আমি খোৱা জাহাজী কলটোৰ ভিতৰতো গুটি থাকে, চকুৰে মনিব নোৱাৰা। সেই তেনেকুৱা গুটিৰ পৰাই এই G9 কলৰ পুলিটো প্ৰস্তুত কৰে। আৰু G9 কল পুলিটো আমি সৰ্বসাধাৰণতে দেখোঁ যে আমাৰ কলবিলাক কলৰ মুহাৰ পৰা হয়, কলৰ পুলিবোৰ। কিন্তু G9ৰ পুলিবিলাক কলৰ গুটিক ফেক্টৰীত নি তাৰ পৰা পুলি বনোৱা দেখিবলৈ পোৱা যায়। আৰু এই পুলিবিলাক সেইকাৰণে আমি ইয়াতে উৎপাদন নকৰোঁ বা আমি কৰি পোৱা নাই। সেইবিলাক পুনেৰ পৰা আহে, বেছিকৈ পুনেৰ পৰা বাই এয়াৰ গুৱাহাটীলৈ আহে। সৰু সৰু পটত ইয়াতকৈ যথেষ্ট সৰু আকাৰৰ পুলি আহে। আমি আনি ইয়াত ৰিপেকেট কৰি পুলিবিলাক এটা পৰ্যায়লৈ ওখ কৰিব লাগে, ডাঙৰ কৰিব লাগে। ইয়াৰ আমি সাধাৰণতে এই ট্ৰেইনত গ'লে বা বজাৰত আমি যিবোৰ দীঘল দীঘল জাহাজী কলৰ নিচিনা কল দেখিবলৈ পাওঁ, এইটোৰ বেছি সৰহ সংখ্যক এই G9 কলেই সেই বজাৰখন দখল কৰি আছে। আৰু ইয়াৰ লগতে অসমত এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টেও এপ্ৰুভ কৰিছে। আমাৰ অসমৰ ৱেডাৰত এইটো যথেষ্ট চুইট কৰে। অমৃতসাগৰ কলটো বা এই G9 কলটো, বা আমি সততে আমাৰ অসমীয়া মানুহে কটিয়া জাহাজী বুলি কওঁ, যে ইয়াক গছজোপা ওখ বেছি নহয়, 5 ফুটমান মেক্সিমাম ওখ হয়। আৰু কলটো সেই জাহাজী কলৰ নিচিনাই গোটটো ডাঙৰ হয়। আৰু ইয়াৰ এই দুবিধ কল সাধাৰণতে আমাৰ অসমত ব্যৱসায় ভিত্তিত কলৰ বাগান কৰি আমাৰ কৃষকসকল উপকৃত হোৱা দেখিবলৈ পোৱা গৈছে। তাৰ বাহিৰেও আৰু এটা কল আছে, সেইটো কোৱা হয় মালভোগ কল। মালভোগ কলৰ কিন্তু প্ৰডাকশ্যনটো তুলনামূলকভাৱে G9 বা অমৃত সাগৰতকৈ অলপ কম হয়। কলৰ থোকাটো অকণমান সৰু হয়, কিন্তু ইয়াৰ যিটো মেইনটেনেঞ্চ, G9 অমৃত সাগৰৰ মেইনটেনেঞ্চটো একেধৰণৰ। কিন্তু এই আমাৰ মালভোগ কলটো অকণমান এনেকুৱা যে তাৰ এজোপা কলত যদি দুটাতকৈ, অন্য কলবিলাকো সাধাৰণতে G9ই কওক বা অমৃত সাগৰেই কওক, যদি দুটাতকৈ বেছি পুলি ডাঙৰ হ'বলৈ দিয়া যায়, তেতিয়া কলৰ ঠোকটো লাহে লাহে সৰু হৈ আহে। আমি সাধাৰণতে কল এজোপা ৰুই অৱহেলা কৰোঁ। কি কৰোঁ যে আমি কলজোপা ৰুলোঁ আৰু তাৰ পৰা এটা বছৰত 10-12টাকৈ পুলি ওলায়, সেই পুলিবিলাক আমি কাটি দিবলৈ বেয়া পাওঁ। কিন্তু কল ৰোৱাৰ নিয়মটো হ'ল যে তাত এটা বা মেক্সিমাম দুটা পুলি ৰাখি বাকীখিনি পুলি আমি সেই কলজোপাৰ পৰা আঁতৰাই দিব লাগে। আঁতৰাই আপুনি ক'ৰবাত ৰুই দিবও পাৰে, বা নহ'লেও আপুনি তাক পেলাই হ'লেও দিব লাগিব। নহ'লে আপোনাৰ কল থকা লাহে লাহে চুটি হৈ হৈ আহি থাকিব, উৎপাদনটো কমি যাব। কওকচোন, মই অমৃত সাগৰ বা G19ৰ কথাটো সুধিব বিচাৰিছোঁ এনেকৈ, যে এই পুলিটো ৰোপণ কৰাৰ পৰা তাৰ ফচল উৎপাদন হোৱালৈকে মানে কিমান সময় প্ৰয়োজন হয়? এইটো সাধাৰণতে G9 বা অমৃত সাগৰ কল তেওঁলোকে আমাক মানে ব্যৱসায় ভিত্তিত যদি আমি ইয়াক কৰোঁ, ইয়াক ল'ব লগা কেয়াৰবিলাক আমি যদি লওঁ, মই বেলেগকৈ ক'ব লগা নাই, আজিকালি নেটত সকলো বস্তু পোৱা যায়, হাউ টু মেইনটেইন G9 বানানা, চব আহি যাব। কেইমাহৰ মূৰত ইয়াক কি সাৰৰ প্ৰয়োজন হয় চব আহিব। কিন্তু আমি যদি অৰ্গেনিক সাৰ ব্যৱহাৰ কৰি কৰোঁ, তেতিয়াহ'লে মোৰ আশে পাশে কেইবাজনো মানে যুৱকে ব্যৱসায় ভিত্তিত এই দুয়োটা কলে, G9 আৰু অমৃত সাগৰ কুৰাও দেখিবলৈ পোৱা গৈছে, তেওঁলোকে পচন সাৰ ব্যৱহাৰ কৰি, অৰ্গেনিক সাৰ ব্যৱহাৰ কৰিয়ে ফাৰ্ম কৰিছে। তেওঁলোকে কিন্তু 7 মাহত প্ৰডাকশ্যন পোৱা নাই, 9 মাহৰ পৰা কলৰ মানে ফুক ওলাইছে। গতিকে 9-10 মাহ মেক্সিমাম এবছৰ, কলটোতো এবছৰীয়া ফলে, এবছৰৰ ভিতৰত প্ৰথমবাৰ লাগিবলৈহে আপোনাক 10 মাহ বা 9 মাহ লাগিছে। তাৰ পাছত আৰু আপুনি গম নাপায়, এটা সেইটোকা কল কটালে ই দুটা পুলি ডাঙৰ হৈ আহে। গতিকে দুটা চাইজৰ দুটা কল পুলি ৰাখি দিব লাগে, এটা তাৰ মাজতে ফল দিব, ইটোৱে তাৰ পৰা ধৰক আৰু 3 মাহৰ পিছত ফল দিব। গতিকে এনেকুৱাকৈ কলৰ বাগানবিলাক আমাৰ নিবনুৱা যুৱকসকলে কৰি পেলাই যথেষ্ট উপকৃত হোৱা মোৰ পৰিলক্ষিত হৈছে। অসমৰ উপৰিও চুবুৰীয়া ৰাজ্যবিলাকত কলৰ যথেষ্ট সমাদৰ আছে। ত
তথাপিও সুধো যে এজন কৃষকে যদি ব্যৱসায় ভিত্তিত কৰে তেওঁ মিনিমাম আচলতে কিমান জোপা পুলিৰে ষ্টাৰ্ট কৰিব পাৰে সেইটো একজেক্টলি কৈ দিব পৰা নাযায় আমাৰ ইয়াতে কিছুমান ল'ৰাই মানে কম মাটিতো বাগান কৰিছে গতিকে কম মাটিত কৰা বাগানবিলাকৰ কল নিবলৈ বাহিৰৰ বজাৰৰ পৰা কোনো নাই কিন্তু ইয়াতে মই দুইটা ধৰণে দেখিছোঁ আপুনি আজি অসমৰ চুকে কোণে আমাৰ যিবোৰ সাপ্তাহিক বজাৰ আছে সেই বজাৰবিলাকলৈ একো একোজন মানুহে ব্যৱসায়ীয়ে ক্ষুদ্ৰ ব্যৱসায়ীয়ে তেওঁলোকে এখন চাইকেলত 4-5 টকালৈকে কল বান্ধি বান্ধি লৈ যায় আৰু কলৰ ক'ত বেচিম আপুনি সুধিবই নালাগে আপোনাৰ কল বুঢ়া হোৱাৰ আগতে আহি বেপাৰী লাগি থাকে আনহে নালাগে মোক এই কলৰ পুলি ৰোৱা দুজন ল'ৰাই কৈছে ছাৰ আমি নিদিওঁ যে পইতা হৈ আছে তাতে ঔষধ দি পকাই পেলাই কল খুৱাব নালাগে আৰু 15 দিন ৰৈ দেচোন মানুহৰ ৰুবলৈ সময় নাই কলৰ ইমান চাহিদা আছে যিকোনো মাহতে মানুহে কলটোৰ ব্যৱসায়টোৰ কাৰণে একেবাৰে চিন্তা কৰিবলগীয়া বিষয়ে নহয় আৰু কোনোবাই যদি ডাঙৰকৈ কল বাগান কৰে তেতিয়া সাধাৰণতে আমাৰ ইয়াত মই ওচৰত আমাৰ এই লখিমপুৰ জিলাতে 2খন দেখিছোঁ তেওঁলোকে সেই বলেৰো পিকআপ এখনে মানে বজাৰৰ তেওঁলোকেও বজাৰলৈ নিয়ে তেওঁলোকে অৰুণাচলত চাপ্লাই দিয়ে গতিকে হাৰমতি বজাৰলৈ তেওঁলোকে বলেৰো পিকআপ এখন দি এটা তেওঁলোকে যেনিবা একেদিনাই বহুত কল উঠাই দিয়ে গতিকে ফাৰ্মখনৰ লগত অভাৰ টেলিফোন কণ্টেক্ট কৰি থৈ এদিন চাই থৈ আহে তাৰপাছত তেওঁলোকে নিৰ্দিষ্ট দিনা গৈ উঠাই লৈ আহে কলৰ বজাৰক লৈ আমাৰ অকণো অসুবিধা হোৱা বুলি তেওঁলোকৰ মুখত মই একেবাৰে শুনা নাই আৰু দেখা গৈছে যে আমাৰ থলুৱাটো বিভিন্ন প্ৰজাতিৰ কল আছে যে সেইখিনি কলৰ পৰিৱৰ্তে আমি G19 বা অমৃত সাগৰ যদি খেতি কৰোঁ আমাৰ মানে পাৰ্থক্যটো কি হ'ব পাৰ্থক্যটো এনেকুৱা এ দুবিধ কল যিহেতু আমি মই যিখিনি কথা কৈছোঁ মই মাটিবিলাক ছইল টেষ্ট কৰা নাই মই এটা মানে বিভিন্ন ভিডিঅ' বিভিন্ন অভিজ্ঞ মানুহৰ পৰামৰ্শ বা মোক মানুহবিলাকে ফাৰ্ম কৰা মানুহবিলাকৰ যিবোৰ বক্তব্য এইবিলাকৰ ওপৰত ভিত্তি কৰি মই এই কথাখিনি অসমত এই দুটা ভেৰাইটি ব্যৱসায় ভিত্তিত বা কলৰ বাগান পাতিবলৈ তেওঁলোকে পৰামৰ্শ দিছে গতিকে আমাৰ যিবোৰ লোকেল কল আছে সেই কলবিলাকৰ আপোনাৰ চাইজটো সৰু হ'ব গ্ৰাহকৰ পচন্দ নহ'ব আৰু সেই কলবিলাক যথেষ্ট ওখ হয় গছজোপা ওখ হয় গতিকে গছজোপা ওখ হ'লেও আপুনি বাগানখন কেয়াৰ ল'বলৈ আপোনাৰ অসুবিধা হয় গতিকে সকলো কথাৰ ওপৰত ভিত্তি কৰি আমি অসমত এই দুবিধ আৰু এটা মই প্ৰসংগক্ৰমে আপোনাক কওঁ যে অৰুণাচলৰ কাষ্টমাৰো বা গ্ৰাহক মোৰ নাৰ্চাৰীত 50% আছে তেওঁলোকেও এই G9 আৰু অমৃত সাগৰ কল অৰুণাচলতো কৰি তেওঁলোক সফল হৈছে মানে পাহাৰ অঞ্চলতো হৈছে ধুনীয়াকৈ হয় মই তেওঁলোকক জোৰ কৰা নাছিলোঁ মই কৈছোঁ যে অসমৰ তেওঁলোকে মোক কৈছিলে যে অসমৰ ৱেডাৰ আমাৰ অৰুণাচলৰ ৱেডাৰ একেই আমি একেবাৰে পাহাৰৰ ওখ জেগাত নাই ৰোৱা পাহাৰৰ জেগাৰ ঠায়ে ঠায়ে তেওঁলোকৰ প্লেইন জেগা আছে সেই প্লেইন জেগাসমূহত ৰুই তেওঁলোকেও প্ৰচুৰ ফল লাভ কৰিবলৈ সক্ষম হৈছে ঠিক আছে আমি যথেষ্ট কথা অমৃত সাগৰ আৰু G9ৰ বিষয়ে জানিলোঁ আৰু এইখিনি তথ্য দি আমাক লগতে অসমৰ কৃষকসকলক আপুনি এটা বাদ দেখুৱাই দিয়াৰ কাৰণে আপোনাক আন্তৰ ফালৰ পৰা ধন্যবাদ।